নাই যোৱা আপোনাক ভকতীয়া গান সঁচাকৈ উৎপতীয়া কয় নে নকয় কয় নাই ককা মই উৎপতীয়া এটা কাহিনী মই কম বাৰু এইটো কৈ লওঁ মই ইয়াৰ পৰা চাইকেল চলাই ইমান পানীত সেই পাই উঠাই দিছোঁ উঠাই দিছে বেছি নহয় 50 টকা মই তেনেকুৱা বিধৰ মানুহ ইয়াৰ ই উৎপাত কৰা এটা কথা কাহিনী কৈছোঁ এই ৰাজমহ পুখুৰীতে পুখুৰী ৰাইজে সিঁচে তেতিয়া লেহেতিহে মেচিন চিচকা পৰা নাই নহয় লেহেছে ৰাতিপুৱা সন্ধিয়াৰ পৰা সিঁচি কৰি আৰু ৰাতিপুৱা তুলি ওলাইছেগৈ আৰু দ আছিলে এতিয়া বাম হৈ গ'ল তাৰপৰা এই মাছ ধৰি আছে আৰু মই বৰ ধুনীয়া ধুতি এখন পিন্ধি চাৰ্ট এটা পিন্ধি গামোচাটো কান্দালৈ আহি পাৰতে গৈ আছো বুঢ়া মানুহ কেইজনমান লগত ইয়াৰ আগত কিবা এটা দি উঠিল আহি মোক কোনটা নামক নামক ঐ বোলো ছাৰ মোৰ দেহা বেয়া মই বোকালে নাযাওঁ এইখন ধুতি ই ইফালৰ পৰা পুখুৰীৰ পৰা আহি সোম হাতে মোৰ বাওঁ হাতত ধৰি টান মাৰি বোকাত পৰিলোগে মই এইটো হাতে এনেকুৱা ধৰণে মাৰিলো একদম গাত লগালগ ফুলি গৈছে আপুনি জ্বৰ পাছে বামুণ যে জ্বৰটো বেছি হ'ল তাৰপৰা বিচাৰ হ'লগে নামঘৰটোলৈ গৈ বিচাৰ হোৱা হ'ল তেতিয়া তাতে দুই পক্ষ হৈ গ'ল যে এই এক পক্ষে কৈ আছে যে কথাটো মিট মাত কৰি মিলাই দিওঁ আৰু এতিয়া হেৰি নহয় বিচাৰলৈ গ'লে কথাটো বহুত হ'বগৈ সি ফাইন ভৰিব আৰু তাৰো ধুতিখন কিনি দিব লাগিব কাৰণ ধুতি অৱস্থা নাই নহয় কালি নতুন ধুতি বৰ দামী ধুতি সেইকাৰণে এইখন ধুতিত তেতিয়া খাব খুব বেছি পেলাই এইখনত আহু সমানৰ তলত এতিয়া 25 এতিয়া 25 হেৰি সেইকাৰণে এইবোৰ কোনো কাকো দিব নালাগে আমি দুইটাকে মিলা প্ৰীতি কৰি দিওঁ ৰাইজে মিলা প্ৰীতি কৰি দিওঁ এই ইয়াৰ হুঁচৰি আছিলে সুবাকক যাত্ৰাক নুশুনাবা মই যোৱা দেৰি হ'ল তেতিয়া পইচা এটকা চাই নালাগে এঘৰ গালি তাৰপৰা মই ক'লো বোলো কেলা এঘৰ গাঁৱতে চাইনে পইচা দিব লাগে বোলে তই বেয়া কাম কৰিলি বুলি কি হ'ল কেলা ক'লো বোলো তেতিয়াহ'লে 25টা কেলা কম 25 টকা দি মই ঘৰলৈ যাম ইয়াত দাদাই কত মই তেনেকুৱা বিধৰ মানুহ আছিলোঁ পইচাই দিম লগা হ'লে আৰু হেৰি এইটো আছে কাৰণে কৈছোঁ মোক ৰাইজে ঢোল এটা দিয়ে ধৰক আটাইতকৈ যিটো ভাল ঢোল সেইটো মোক চন্দাই দিয়ে মোৰ বাহিৰে তাক কোনেও বজাব নোৱাৰে ৰাতিপুৱা 8টাত আহিম আৰু ৰাতি 9টা বজাত ঘৰলৈ যাম আৰু মোৰ কাৰণে ভাত যাতা কৰোঁতে হয় এতিয়া ক'ব যে ভাত আকৌ তই কালিলে মাঘত খাবি ঘৰলৈ নাযাওঁ আৰু মোক নাচনীত পেলাব নোৱাৰে ঢোল বজাত পেলাব নোৱাৰে এতিয়া ঢোলবোৰ কি মাৰে আমাৰ মাউতা আছিলে আমাৰ ওজাজন আছিলে শিকা টিকিমিৰি টাক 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 টিগিমিৰি টাক টিগিমিৰি টাক টাক টিগিনি টাক টিটি টাক টাক টিগিনি টাক টিগিনি টাক টাক টিগিমিৰি টাক ডিং টাক টি টাক টাক টিগিমিৰি টাক ডিং টাক টাক গৈ টাকা গৈ টাক ৰেগেনি টাক টিটি টাক টাক টিগেনি টাক ৰেগেনি টাক টিটি টাক টাক টিগেনি টাক গৈ টাকা গৈ টাকা গৈ টাকা গৈ টাকা বজা বজালো পকা মিস্ত্ৰি কৰিলো চব এৰিলো গম পাইছো হাতী চলাইছে আপুনি আৰু আৰু কিবা আৰু উৎপাত কিবা কাহিনী আছে নাই মানে মনত পৰে নাই কি আৰু নকওঁ সৰু ক'লে কেলাত ওলাই যাব আপুনি কওক আপুনি কওক মই একো নাই